ডিব্ৰুগড়ত অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈৰ সংবাদমেল মাদ্ৰাজ হাইকৰ্টৰ মন্তব্যৰ প্ৰসংগত নৰেন্দ্ৰ মোদী আৰু হিমন্ত বিশ্ব শৰ্মালৈ দলটোৰ প্ৰশ্ন প্ৰথম লহৰৰ তুলনাত ৰাজ্যত কৰোনাত মৃত্যুৰ সংখ্যা চাৰি গুণ বাঢ়িল অদ্যপিও চৰকাৰে লোৱা নাই গণসচেতনতা অভিযান গ্ৰামাঞ্চলতো পৰীক্ষা চিকিৎসা আৰু টীকাকৰণ একোৰে উপযুক্ত ব্যৱস্থা নাই অসমত এতিয়ালৈকে 38 লাখ লোককহে ভেকচিন প্ৰদান কৰা হৈছে বুলি মুখ্যমন্ত্ৰীৰ মন্তব্য ইয়াৰ ভিতৰত 30 লাখ লোকক প্ৰথম পালি আৰু 8 লাখ লোকক দ্বিতীয় পালি টীকা প্ৰদান কৰা হৈছে ৰাজ্যত ভেকচিন মজুত আছে 45 বছৰ ঊৰ্ধৰ বাবে 2,60,000 আৰু 18 বছৰৰ ঊৰ্ধৰ বাবে 98,000 ৰাজ্যৰ বাকীসকল লোকে কেতিয়া ভেকচিন পাব তাৰ কোনো নিশ্চয়তা চৰকাৰৰ হাতত নাই ভেকচিনৰ অভাৱত 18 বছৰ ঊৰ্ধৰ লোকক ভেকচিন প্ৰদান বৰ্তমানে অতি সীমিত কৰি ৰখা হৈছে ব্যক্তিগত খণ্ডত ভেকচিন প্ৰদানৰ যোৱা 1 মেৰ পৰা বন্ধ কৰি দিয়া হৈছে বৰ্তমানে কামৰূপ মহানগৰ জিলাৰ লগতে ডিব্ৰুগড় তিনিচুকীয়া আৰু নগাঁও কাছাৰ জিলাৰ ছবিখন সৰ্বাধিক উদ্বেগজনক তাৎক্ষণিকভাৱে সমগ্ৰ ভাৰতবৰ্ষত লকডাউনৰ ব্যৱস্থা কৰাৰ ফলত ইয়াৰ সংক্ৰমণৰ যিটো হাৰ সেই হাৰ আগৰ ধৰণে অতি শক্তিশালী ৰূপত আগবাঢ়িব নোৱাৰিলে গতিকে আমি এটা ভয়াৱহ ভৱিষ্যতৰ পৰা প্ৰথম লহৰৰ সময়ত আমি ৰক্ষা পৰিলোঁ তাৰ পিছৰ পৰাই ভাৰতবৰ্ষৰ বিভিন্ন বিজ্ঞানী বিশ্ব স্বাস্থ্য সংস্থা ICMR সকলোৱে সতৰ্কবাণী কৰিছিল যে ভাইৰাছৰ নতুন এটা ফৰ্মত বা মিউটেণ্ট ভাইৰাছে পুনৰবাৰ ভাৰতবৰ্ষত এটা ভয়াৱহ প্ৰভাৱ পেলাব বা দ্বিতীয় লহৰ পুনৰ অহাৰ সম্ভাৱনা আছে এই ভৱিষ্যৎবাণী বা এই কথা বতৰাবোৰ চৰকাৰে আওকাণ কৰিলে বা যেনেকৈ সমগ্ৰ ভাৰতবৰ্ষত ভেকচিন দিয়াৰ ব্যৱস্থা কৰিব লাগিছিল ভাৰতবৰ্ষত ভেকচিনৰ আৱিষ্কাৰ হোৱাৰ পাছত কেন্দ্ৰীয় চৰকাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া তেওঁৰ নেতৃত্বত যেনেকৈ সমগ্ৰ ভাৰতবৰ্ষত গণ ভেকচিনেশ্যনৰ গণ টীকাকৰণৰ যি ব্যৱস্থা কৰিব লাগিছিল নকৰাৰ ফলত এতিয়া দ্বিতীয় লহৰৰ সময়ত ভাৰতবৰ্ষ অসম আমি অত্যন্ত এটা ভয়াৱহ পৰিৱেশ পৰিস্থিতিৰ সন্মুখীন হৈছোঁ এতিয়া 136 কোটি জনসংখ্যাৰ ভাৰতবৰ্ষত কেৱল মাত্ৰ টীকাকৰণ সম্পূৰ্ণ হৈছে 20 কোটি 6 লাখ জনসংখ্যা অৰ্থাৎ 13%। কেৱল মাত্ৰ 13% সম্পূৰ্ণ হৈছে আৰু বিগত সময়ছোৱাত চৰকাৰে উৎপাদন কৰা বা ভাৰতবৰ্ষই উৎপাদন কৰা 35 কোটি ড'জৰ ভিতৰত বিদেশলৈ 6 কোটি 50 লাখ বিদেশলৈ এই ভেকচিন ৰপ্তানি কৰাৰ ফলত সমগ্ৰ ভাৰতবৰ্ষত এতিয়া ভয়াৱহ পৰিৱেশ পৰিস্থিতি এটা সৃষ্টি হৈছে আৰু আমি অতি আশ্চৰ্যজনকভাৱে কেন্দ্ৰীয় চৰকাৰৰ তেওঁলোকৰ এইটো অদূৰদৰ্শিতা সমগ্ৰ পৰিস্থিতিটো মোকাবিলা কৰিবৰ কাৰণে তেওঁলোকে ল'ব লগা প্ৰয়োজনীয় পদক্ষেপৰ অভাৱৰ কাৰণে আমি এটা ভয়াৱহ পৰিৱেশ পৰিস্থিতিৰ সন্মুখীন হৈছোঁ আৰু আমি ক'ব খুজিছোঁ যে এই 6 কোটি 50 লাখ ভেকচিন যদি সঁচা অৰ্থত সেই সময়ত টীকাকৰণৰ ব্যৱস্থা কৰা হ'লে আমি অসম আৰু দিল্লীৰ দৰে দুখন ৰাজ্য আমি বাছি গ'লোঁ অসমৰ জনসংখ্যা এতিয়া 3 কোটি 29 লাখ বা 3 কোটি 30 লাখৰ ওপৰৰ জনসংখ্যা যদি টীকাকৰণ হ'ল হ'লে বা দিল্লীৰ দৰে এখন দুখন ৰাজ্য এই বিদেশলৈ ৰপ্তানি কৰা এই যি কৰোনা মহামাৰীৰ যিটো ভেকচিন এইটো ৰপ্তানি কৰাৰ ফলত আমি এটা ভয়াৱহ এটা সমস্যাৰ সন্মুখীন হৈছোঁ যি সময়ত সমগ্ৰ পৃথিৱীৰ বিভিন্ন ৰাষ্ট্ৰত বিশেষকৈ উন্নত ৰাষ্ট্ৰসমূহত এই টীকাকৰণৰ প্ৰক্ৰিয়াটো প্ৰায় সম্পূৰ্ণ হোৱাৰ দিশত অগ্ৰসৰ হৈছে সেই সময়ত আমি কেৱল মাত্ৰ এই মহামাৰীৰ পৰা ৰক্ষা পাবৰ কাৰণে আমাৰ দুটাই ব্যৱস্থা বিভিন্ন ধৰণৰ স্বাস্থ্যসন্মত বিধিসমূহ মানি চলা আৰু টীকাকৰণ সম্পূৰ্ণৰূপে টীকাকৰণ কৰা কিন্তু এই সমগ্ৰ কথাটোত আমাৰ কেন্দ্ৰীয় চৰকাৰ তাৰ লগতে ৰাজ্য চৰকাৰসমূহৰ তেওঁলোকৰ অদক্ষতা অদূৰদৰ্শিতা আৰু সমগ্ৰ প্ৰক্ৰিয়াটো মোকাবিলা কৰোঁতে তেওঁলোকৰ যিটো বিচক্ষণহীনতা তাৰ কাৰণে আজি আমি এটা এনেকুৱা পৰিৱেশৰ সৃষ্টি হৈছোঁ এতিয়া আমি পোৱা চৰকাৰী তথ্যমতে চৰকাৰে নিজে কোৱা তথ্যমতে সংবাদ মাধ্যমত এই কথাটো বিভিন্ন সংবাদ মাধ্যমত এই বিষয়টো আহিছে যে ভাৰতবৰ্ষত যিমান ভেকচিন এতিয়া মজুত হৈ আছে সেই ভেকচিনৰ যোগেদি কেৱল মাত্ৰ 14 কোটি 25 লাখ লোককহে আচলতে টীকাকৰণ কৰিব পাৰিব এইটো এটা অত্যন্ত ভয়াৱহ কথা আৰু
এই সমগ্র সরকারী কেন্দ্রীয় সরকারের অব্যবস্থাপনা যার প্রভাব অসমতো পড়ছে অসম সরকারের অদূরদর্শিতার কথা আছে সেই সম্পর্কে মই আহিম কিন্তু কেন্দ্রীয় সরকারের অদূরদর্শিতার সমগ্র বিষয়সমূহ উত্থাপন হয় যেতিয়া মাদ্রাস উচ্চ ন্যায়ালয়ে তেওঁলোকে একটা রায়দান করলে রায়দান করে এই বিগত সময়সাত এই যে দ্বিতীয় লহর আহিলে এই দ্বিতীয় লহরের কারণে মূল জগরিয়া ভারতবর্ষের নির্বাচন আয়োগক করেছে কৈছে যে পাঁচখন রাজ্য পশ্চিমবঙ্গ অসমকে ধরে আন পাঁচখন রাজ্যত নির্বাচন কোনো ধরনের ভবিষ্যতের ভয়াবহতার কথা চিন্তা চর্চা নকরাকয় কেবলমাত্র নির্বাচনী বা রাজনৈতিক ক্ষমতা আহরণের কারণে যে কাম কাজ করলে তার কারণে জগরিয়া ইলেকশন কমিশন আর ইলেকশন কমিশনক ইয়ার দুঃখত দোষী সাব্যস্ত করবর কারণে চিন্তা চর্চা করেছে আর সেই কারণে আমি কব খুঁজছি যে কেন্দ্রীয় সরকারের অদূরদর্শিতার উদাহরণ মানে তিনটা দিব খুঁজছো আপনার সকলে জানে যে বিশ্বের বিভিন্ন প্রান্তর মাজত এই কথাবর আলোচনা হয়েছে ভারতবর্ষের অতি বিশিষ্ট আটশ বিজ্ঞানীয় প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়ালে পত্রর যোগেদি স্বাক্ষর করে এই গোটেই বিষয়বস্তু সম্পর্কে অসন্তুষ্টি ব্যবস্থা করেছিল ব্যক্ত করেছিল ব্যবস্থাপনা কোভিডর ব্যবস্থাপনা আর ইয়ার কোভিড সম্পর্কে যে নীতি নির্দেশনা আছে বা গবেষণা করবর কারণে যথ্যপাতি যাব লাগে সেই তথ্যপাতি নীতি